জুন ফাইনালি তোমার আর মোর বিয়া। জুন আজি মই বহুত বেছি হেপি, বহুত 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 বেছি হেপি তোমার আর মোর বিয়া। কেনে কইছে তোমাক মই পাহৰি গৈছিল জুন, কিন্তু ভগবানে মোক পাহৰি যোৱাৰ পিছতো তোমাক মোৰ কাষত ৰাখিলে, তুমি মোৰ কাষত থাকিলা, মোৰ সাপোর্ট হল। আই লাভ ইউ জুন, আই লাভ ইউ মোর। আজি মই বহুত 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 বেছি হেপি, আই লাভ ইউ, আই লাভ ইউ, আই লাভ ইউ রাস। কিমান দিন যে তোমাক এইখন কথা কব পৰা নাছিল, আই লাভ ইউ। জুন তুমি মোক পাহৰি নোযোৱাৰ বাবে বহুত বহুত বেছি থেংকস। এনেকৈ নকবা রাস, মই তোমাৰ লগত তোমাৰ ভাল পোৱা হৈ সদায় থাকিম। ফাইনালি জুন আৰু ৰাজৰ বিয়া। ৰাজ আৰু জুনৰ বিয়া। ৰাজৰ পৰা জুনক কোনেও আঁতৰাব নোৱাৰিলে, ভগৱানেও নোৱাৰিলে, মোক সকলোবোৰ পাহৰাই চাইও ভগৱানে জুনক আঁতৰাই নিব নোৱাৰিলে। জুন তুমি সদায় মোৰ লগত এনেকৈয়ে থাকিবা জুন, জুন সদায় তোমাক মই মোৰ কাষত বিচাৰোঁ জুন। থাকিম ৰাজ, সদায় তোমাৰ কাষত জুন থাকিব, মাথো তুমি মোক হেৰি নিদিবা, মাথো তুমি মোক পাহৰি আকৌ নাযাবা, আকৌ মোক পাহৰি নাযাবা ৰাজ, আকৌ মোক নাপাহৰিবা ৰাজ। কথা দিলোঁ তোমাক, আৰু মই কেতিয়াও তোমাক নাপাহৰো জুন। জীয়েকক জুন দিবলৈ দৰা ঘৰৰ মানুহ পাব সি এতিয়া, আপোনাৰ মুখত হাঁহি এটাও নাই যে। নে জীয়েকক লোকৰ ঘৰলৈ উলিয়াই দিবলৈ পাই বুকুখন বেছিকৈ বিষাইছে। মই মাকজনী হৈয়ে সাহস গোটাইছো, এনেও আজি অত বছৰে তাই আমাৰ বুকুৰ পৰা আঁতৰিয়ে আছিলে চোন, আৰু চাকৰি সূত্ৰেও সেয়া আঁতৰিয়ে থাকিব লাগিব। এতিয়া যেনিবা একেবাৰে আমি লোকৰ ঘৰলৈ বিয়া দি উলিয়াই দিম। কথা সেইটো নহয় অ, মই মুখত হাঁহি আনিব পৰা নাইকিয়া কিয় জানানে, সেইখন ঘৰৰ মানুহলৈ মোৰ ছোৱালী বিয়া হ'বলৈ পাইছে বা মই বিয়া দিবলৈ পাইছোঁ, এইটো মোৰ বাবে বহুত ডাঙৰ কথা, কিন্তু মোৰ মুখৰ হাঁহি নাইকিয়া বিকিৰ বাবে বেয়া লাগি। হয় অ, এফালৰ পৰা চাবলৈ গ'লে ৰাজ আৰু মাজনীৰ বিয়া হৈছে, সিহঁতৰ প্ৰেমে পূৰ্ণতা পাইছে, আনন্দিত হৈছোঁ মই। আনফালে বিকি বাবালৈ বৰকৈ বেয়া লাগিছে অ, ল'ৰাটোৱে এটা আশা বান্ধিছিল, মাক দেউতাকে সপোন দেখুৱাইছিল জোনমণিৰ লগত বিয়া হোৱাৰ, সিও সপোন দেখিছিল আৰু এতিয়া তাৰ সপোন ভাগি গ'ল, সি কেনেকৈ চাব তাৰ লগত বিয়া ঠিক হোৱা ছোৱালীজনী যে তাৰ ভায়েকৰ লগত বিয়া হ'ব। আজি যিখন বিয়া আজি বিকি আৰু মাজনীৰ হ'ব বুলি বিকিয়ে ভাবি আছিল, সেইখন বিয়া আজি তাৰ ভায়েকৰ লগত হ'ব। মাক দেউতাকেও যে ইমান সহজভাৱে ল'লে কথাটো, এটা নহ'লে আনটোলৈ হ'ব বিয়া, সেই বুলিয়ে ভাবি চাগে আজিৰ তাৰিখতে বিয়াখন পাতিলে, কালি সেই ঘটনা হৈ যোৱাৰ পিছতো। কেঞ্চেল কৰোঁ বুলি কেনেকৈ বিয়াখননো কেঞ্চেল কৰিব, সকলোকে মাতবোল কৰাই হ'ল বিয়ালৈ, ইমানবোৰ আয়োজনো কৰিলে, আৰু মাকৰ মতে মাকৰ মনত সেই দুখটো আছে, কিয়নো নাথাকিব, আমায়ে দুখ লাগিছে, মাকেনো কেনেকৈ সহ্য কৰিব ডাঙৰ পুতেকৰ সেইটো কথাক লৈ। হয় অ, আমিনো কৰিম কি, উপায় নাই, ৰাজ আৰু জোনমণিয়ে ইটোৱে সিটোক ভাল পায় যেতিয়া সিহঁতেনো কেনেকৈ আনৰ লগত সুখী হ'ব। সময় থাকোঁতে কথাবোৰ ধৰা পৰিলত ভালেই হ'ল। আজি মই কইনা হ'ব ওলালো তোমাৰ বাবে, ও জানা তুমি আহিছা মোকে নিবলৈ, আজি সপোনৰ ঘৰখনি। কিন্তু জোনমণিক বহুত বেছি ধুনীয়া লাগিছে দেই, সঁচাকৈ জোনমণি আজি তোক ইমান ধুনীয়া লাগিছে। ফাইনেলি জোনমণি আৰু ৰাজৰ বিয়াখন হ'লগৈ, ইমান সংগ্ৰামৰ মাজতো জোনমণি আৰু ৰাজৰ প্ৰেমৰ আজি জয়ী হ'ব। থেংকছ টু গড, ভগৱান নথকা হ'লে আজি এই দিনটো আমি দেখিবলৈ নাপালোহেঁতেন, বা আজি এই দিনটোত আমি এনজয় কৰিবলৈ নাপালোহেঁতেন। জোনমণি তোৰ মুখত হাঁহি আছে যদিও তই কিবা এটা চিন্তা কৰি আছ, কি চিন্তা কৰি আছনো? নাই পল্লৱী, পল্লৱী, কংকনা, প্ৰিয়ংকা, টিনা, তহঁত মোৰ এই ভাল দিনটোত মোৰ কাষত আছ, তাতকৈ সুখৰ কথা মোৰ বাবে একো হ'ব নোৱাৰে অ। গাঁৱত কংকনা আৰু পল্লৱী মোৰ বান্ধৱী, চহৰত টিনা আৰু প্ৰিয়ংকা মোৰ বান্ধৱী, সাপোন বান্ধৱী, তহঁতবোৰ মোৰ কাষত আছ আৰু একো নালাগে মোক। জোৰোণ দি গ'ল, জোৰোণ দি গ'ল যদিও তহঁত মোৰ কাষত ৰৈ আছ, এয়া এক আপোনত্ব, তহঁত থাকোঁতে মই কিয় মন মাৰি থাকিম বা কি টেনচন লৈ থাকিম অ। জোনমণি পাৰ যদি মোক ক্ষমা কৰি দিবি, তোক মই ইটিকিং কৰিছিলোঁ, ঠাট্টা কৰিছিলোঁ,
তোক মই দুখীয়া বুলি হাঁহিছিলোঁ। পঢ়াত ভাল ৰিজাল্ট কৰোঁতে গাঁৱৰ দহজন মানুহৰ লগত মিলি ময়ো তোক কৈছিলোঁ যে দুখীয়া ঘৰৰ এজনী ইমান দুখীয়া ঘৰৰ ছোৱালী টিউচন নোহোৱাকৈ ইমান ভাল ৰিজাল্ট কৰিব নোৱাৰে। বৰঞ্চ তই ক্লাছত কিমান চোকা সেই বিষয়ে মই জানিও তোক তেনেকৈ ব্যৱহাৰ কৰিছিলোঁ, মানুহৰ হাত হাঁহ মিলাইছিলোঁ। কিন্তু আজি আজি সময়ে প্ৰমাণ কৰি দিলেচোন তই কি স্থানত আৰু মই কি স্থানত। মই চহৰৰ ল'ৰা ভাল পালোঁ ঠিকেই, কিন্তু গাঁৱৰ ল'ৰা এটালৈহে বিয়া হ'লোঁ। বাৰু একো নাই দে, গাঁৱৰ ছোৱালী গাঁৱতেই সুখী থাকিম। কিন্তু তোক হাঁহিছিলোঁ, তই ডাক্তৰ হ'লি, মই কি হ'ব পাৰিলোঁ? বিএটোৱে চহৰত পঢ়িলোঁহি, ভালকৈ পঢ়িব নোৱাৰিলোঁ। তিনিখনত বেগ লাগিলে, ইংলিছৰ বেগ এতিয়ালৈকে নিছিগিলে। হ'ব আৰু পল্লৱী, এতিয়া সেইবোৰ কথা উলিয়াই একো লাভ নাই। তই মোক ক্ষমা কৰি দিবি অ, চাচোন তই ক'ত মই ক'ত আজি। ক'তনো তই, তোৰ গিয়েৰে ইমান এটা ভাল চাকৰি কৰে, তাৰপিছত এনেকুৱাবোৰ কথা কিয় কৈছ? হয়, তোৰ বহুত ইচ্ছাকাংক্ষা আছিল, তই চহৰৰ ধনী ঘৰৰ ল'ৰা এটালৈ বিয়া হ'ব বিচাৰিছিলি, কিন্তু ভগৱানে নিদিলে কি কৰিবিনো। হ'ব দে, আৰু তই মোক কিয় ক্ষমা বিচাৰিছ? দিম আকৌ ঠিকছে, বিয়াৰ দিনাই আজি মোৰ হাতে মাৰ খাবি তই। আগতে ধেমালিতে যে তোক গাঁৱত তই মোক মাৰিছিলি, এতিয়া ওলোটাই মই তোক মাৰিম। এতিয়া সেই পুৰণি কথাবোৰ বাদ দে হত আৰু। আইঐ দেহি, আজি আমাৰ কংকনাজনীক একেবাৰে ন কইনাজনীয়ে লাগিছে। ন কইনা তইনে? নাই, আমাৰ জোনমণি। অঁ, তুমি একেবাৰে ন কইনাৰ দৰে উৰণি টানি আছা কিয়? হয়, মই লক্ষ্য কৰিছোঁ তুমি একেবাৰে ন কইনাৰ দৰে আছা। মই গাঁৱৰ ছোৱালী আৰু গাঁৱৰে বোৱাৰী, সেইবাবে মূৰত উৰণিখন লওঁৱে আৰু। হে, ময়ো গাঁৱৰ ছোৱালী গাঁৱৰ বোৱাৰীচোন, সেইবুলি আৰু এই চহৰত আহি মই উৰণি টানি থকা নাই। তোৰ দৰে মোৰ ভাৱধাৰা নিমিলে নহয়। গাঁৱৰ বহুত বয়োজ্যেষ্ঠ লোক আহিছে, সেইসকলক সন্মান কৰিব নালাগিব নেকি? মনত শ্ৰদ্ধা থাকিলে উৰণিখন টানি সন্মান নকৰিলেও হ'ব। মোৰ মনতো শ্ৰদ্ধা আছে আৰু দেখায়ো শ্ৰদ্ধা কৰিছোঁ, তই মনে মনে থাক। তহঁতে মোৰ বিয়া দিনাও কাজিয়া কৰিছ? চা জোনমণি, যিদিনা শনিৰ পৰা তোক তাই ঘৃণাৰ দৃষ্টিৰে আছে, সেইদিনা শনিৰ পৰা মই এই পল্লৱীক ভাল নাপাওঁ। তই বিয়ালৈ মাতিছ, তই তাইক ক্ষমা কৰি দিছ, কিন্তু মই তাইক কেতিয়াও ক্ষমা কৰিব নোৱাৰিম তোক কৰা সেই অপমানৰ বাবে। হয়তো কংকনাৰ ঠাইত মই হোৱাহেঁতেনো মই এইটোৱেই ক'লোঁ হয়। ময়ো এইটোৱেই ক'লোঁ হয়, জোনমণি মহান, সেইবাবে সকলোকে ক্ষমা কৰি দিব পাৰে। জোনমণি, তোৰ আজি ৰাজৰ সৈতে বিয়া, তই ভাল পোৱা তোৰ ৰাজৰ সৈতে বিয়া, ৰাজৰ সকলোবোৰ কথা মনত পৰিলে তোৰ মনটোত ফূৰ্তি নাই কিয়? ক'ত ফূৰ্তি নাই, হাঁহিয়ে আছেচোন। তোক সৰুৰ পৰা পাইছোঁ মই, ভালদৰে বুজি পাওঁ তই মানুহক দেখাই হাঁহি আছ, কিন্তু তই ভিতৰি এটা ডাঙৰ চিন্তা কৰি আছ। কিহৰ চিন্তানো? বেয়া লাগিছে বিকিডালৈ, মিছাকৈ হাঁহা কৰিছিল বিয়াখনক লৈ, সপোন ৰচিছিল, হয়তো মই নভবাকৈয়ে তেখেতে বহুত সপোন ৰচিছিল। কিন্তু কি কৰিবি, মই ৰাজক পাহৰি তেখেতৰ হ'ব নোৱাৰোঁ, এয়া একেবাৰে অসম্ভৱ। মানৱীয়তাৰ ফালৰ পৰা চাবলৈ গ'লে এয়া অসহ্যকৰ, কিন্তু ইয়াত মোৰ কি ভুল হ'ল ক? আজি আমাৰ বিয়াখনত যিমান আনন্দিত খুৰা খুৰী হ'ব লাগিছিল, বা মোৰ মা দেউতা হ'ব লাগিছিল, বা আন ঘৰখনৰ সকলো হ'ব লাগিছিল, সিমান আনন্দিত কোনো হোৱা নাইকিয়া। মানুহক দেখাই সকলোৱে আনন্দ কৰিছে, কিন্তু ভিতৰি সকলোৰে মনত এটা গধুৰ দুখ। সেইটো সময়ৰ লগে লগে ঠিক হৈ যাব, তই ইমান চিন্তা নকৰিবি, এইবোৰ সময়ৰ ওপৰত এৰি দে, এনেও ঠিক হৈ যাব। জোনমণি, তুমি ইমান টেনচন নল'বা, কিয় ইমান টেনচন লৈছা? টাইমত সকলো ঠিক হৈ যাব, আজি আমি ডিউটিয়ে কেঞ্চেল কৰি দিছোঁ, তোমাৰ বিয়ালৈ আহিছোঁ, আৰু তুমি এইবোৰ কৰিলে নহ'ব কিন্তু দেই জোনমণি। এনজয় কৰা, আজি তোমাৰ বিয়া, এই দিনটো আৰু নেক্সট টাইম নাহে। নেক্সট টাইম, আজিৰ দিনটো নাহে। এটা কথা ভাবচোন, ইমান ধনী মানুহৰ ঘৰৰ মানুহ সিহঁত, তোকচোন এই কোৱাৰ্টাৰত আহি জোৰোণ নিদিয়াকৈও থাকিব পাৰিলে হয়, কিন্তু তোৰ ডাক্তৰৰ কোৱাৰ্টাৰত আহি জোৰোণ দিছেহি। সমাজৰ নিয়ম নিয়ম পালন কৰিছে, অসমীয়া নিয়ম পালন কৰিছে, চাচোন কিমান ভাল মানুহ। এনেকুৱা ঘৰ মানুহলৈ তই বোৱাৰী হৈ যাবলৈ পাই নিজকে সুখী বুলি ভাবিব লাগে, সেইটোতো ভাবিছেই। আজি ৰাজৰ বিয়া, মোৰ ভাইটি ৰাজৰ বিয়া, কিন্তু মই হেপী হ'ব পৰা নাই কিয়? হয়তো জোনমণিৰ লগত ৰাজৰ বিয়াৰ বাবে মই হেপী হ'ব পৰা নাই। জোনমণি সঁচাকৈ মোৰ প্ৰথম প্ৰেম আছিল তাই, তাইৰ তাত কোনো দুখ নাই, মোৰ ফালৰ পৰা মই ওৱান চাইড লাভ কৰিছিলোঁ তাইক, সেইবাবে আজি পচ্ছিছোঁ। সঁচাকৈ মানুহে ঠিকেই কয়, ওৱান চাইড লাভ হ'লে বহুত ট্ৰেজেডি হয়। মম আৰু পাপাই মোৰ বাবে জোনক ছিলেক্ট কৰিছিল, মমে মোক কথাবোৰ কোৱাৰ আগতে মই জোনক ভাল পাই পেলাইছিলোঁ, মোৰ জোনক ভাল লাগিছিল, ফাৰ্ষ্ট মোৰ যিজনী ছোৱালীক ভাল লাগিছিল সেই ছোৱালীজনীৰ লগতে মোৰ বিয়াৰ কথা মাহঁতে পাতিছে বুলি ভাবি মই বহুত আনন্দিত হৈছিলোঁ। কিন্তু এতিয়া এতিয়াচোন
সকলো শেষ হৈ গ'ল। ভালপোৱা কি, ভাল লগা কি, এইবোৰ জোনমণিক লগ পাই শিকিছিলোঁ মই। ভাল লগা কি, জোনমণিক দেখি শিকিছিলোঁ। ভাল পোৱা কি, জোনমণিৰ লগত টাইম স্পেণ্ড কৰি শিকিছিলোঁ। আৰু এতিয়া সেই সকলোবোৰ শেষ হৈ গ'ল। ভাইটিয়ে যিটো ছোৱালীক জোকাই থাকে, এনেই সি ফটো আমি কৰি থাকে, তথাপিতো তাক ছোৱালীবোৰে ভাল পায় কিয়? মইচোন তাৰ সম্পূৰ্ণ বিপৰীত। মোক কিয় পাত্ৰ নিদিলে? মোক জোনমণিয়ে কিয় ভাল পাব নোৱাৰিলে? কিয় ভাইটিয়ে জোনমণিক পালে বিচৰা মাত্ৰকে মই কিয় নাপালোঁ? ভাইটিয়ে কিয় বিচৰা সকলোবোৰ পাই যায়, মই কিয় নাপাওঁ? ভাইটিয়ে জোনমণিক ভাল পালে বিচাৰিলে নিজৰ কৰি সি পাহৰি গৈছিল, যদিও কালিৰ দিনটোতহে তাৰ সেইবোৰ মনত পৰিব লাগেনে? তাৰ মনত পৰি সি পাই গ'ল জোনমণিক। মম আৰু পাপায়ো মোৰ কথা এবাৰো চিন্তা নকৰি তাৰ বিয়াখন ধুমধামেৰে আজিয়ে পাতি দিছে, যিখন বিয়া মোৰ আৰু জোনমণিৰ হ'ব লাগিছিল। কিয় সি মম পাপাৰ পৰা সিমান মৰম আৰু জোনমণিকো পাই গৈছে? কিয় সি বিচৰা সকলোবোৰ পায়, কিয় মই নাপাওঁ? তোমাৰ দুখ নহয় বিকি। তুমি কোন? আৰু পিছত আহি মনে মনে মোৰ কথা কিয় শুনি আছা? কোন তুমি? আগে পিছতো তোমাক দেখা নাই। মই অভিলাষা। অভিলাষা? তোমাৰ ভাইটি ৰাজৰ কলেজ ফ্ৰেণ্ড। অহ, তুমি পিছৰ পৰা মোৰ কথা কিয় শুনি আছা? যোৱা, পাৰ্টি এটেণ্ড কৰা। ৰবা, মই ইয়াত ৰাজৰ বিয়া পাৰ্টি খাব অহা নাই। তেন্তে কিয়? মই ইয়ালৈ আহিছো ৰাজৰ বিয়াখন কেনেকৈ ভাঙিব পাৰো তাৰ চিন্তা কৰি। কি কৈছা এইবোৰ তুমি? কিয় ৰাজৰ বিয়া ভাঙিবা তুমি? তুমি এতিয়া ৰাজৰ কথা লৈয়ে নিজৰ ওপৰতে নিজে খং কৰিবলগি আছা, অকলে অকলে ভুপুৱাই আছা যে ৰাজে বিচৰা সকলো পায়, তুমি নোপোৱা। কিন্তু মই ক'লে তোমাৰ ইমান খং উঠিছে কিয়? তুমি মোৰ লগত থাকিবা, তুমি আৰু মই একেলগে ৰাজৰ বিয়া ভাঙিম। পগলা হৈছা নেকি? এবাৰ ভাবিছানে তুমি কাৰ ফ্ৰণ্টত কাৰ কথা কৈছা? মই ৰাজৰ বিগ ব্ৰো, আৰু মই মোৰ ভাইটিৰ লগত একো অন্যায় হ'ব দিব নোৱাৰো। নিজৰ লগত অন্যায় হোৱা সহ্য কৰি থাকিব পাৰা, কিন্তু ভাইটিৰ লগত অন্যায় সহ্য নহয় তোমাৰ। নহয়। অ', বহুত মৰম আছে দেই তোমাৰ ভাইটিৰ ৰাজলৈ। তুমি কিয় ৰাজৰ বিয়া ভঙাৰ কথা ভাবিছা? কাৰণ ৰাজক মই ভাল পাওঁ। কিন্তু ৰাজে জোনমণিক ভাল পায়। আৰে জোনমণি, আৰে ৰাজ আৰু মই কলেজত ভাল ফ্ৰেণ্ড আছিলো। ৰাজে মোক জোকাই থাকে, প্ৰায়ে জোকায়। সি আৰু মই বহুখিনি টাইম স্পেণ্ড কৰিছিলোঁ। সি মোক কৈছিল যদি সি জীৱনত ভাল ছোৱালী নাপায় তেতিয়া মোকে তাৰ ৱাইফ কৰিব, তাৰ লাইফ পাৰ্টনাৰ। এতিয়াতো তোমাক তাৰ লাইফ পাৰ্টনাৰ নকৰিলে কিয় আহিছা? সেইটোৱেইতো কথা, সি মোক তেনেকৈ কৈ থাকে আৰু মই ভাবোঁ সি মোক ধেমালিৰ চলেৰে তাৰ মনৰ কথা কয়। আচলতে সি মোক ভাল পায়। যেতিয়া তাক মই ভাল পাবলৈ ললোঁ তেতিয়া ক'ৰ পৰা যে সেই গাঁৱলীয়া জোনমণি নামৰ ভূতটো সোমালেহি, সকলো শেষ হৈ গ'ল। ৰাজে মোক ফ্ৰেণ্ডৰ লিষ্টতো নাৰাখিল, কেৱল জোনমণিৰ লগতে ঘূৰা ফুকা কৰিলে। আৰু গম পালোঁ বোলে সি জোনমণিক পাহৰি গ'ল। তেতিয়া মই তাৰ ওচৰলৈ আহোঁ, তাৰ লগত কথা পাতোঁ, তাক কওঁ যে মই তাৰ ফ্ৰেণ্ড। সিটো জানে মোকতো তাৰ মনত আছিল, জোনমণিকহে পাহৰিছিল। কিন্তু কালি হঠাতে যেতিয়া গম পালোঁ জোনমণি আৰু তাৰ বিয়া বুলি, মোৰ মাথা গৰম হৈ গৈছে। সেয়ে আজি মই বিয়া ভাঙিব আহিছোঁ, জোনমণিক ক'ব আহিছোঁ যে ৰাজ মোৰহে। তুমি হাঁহিছা? নাহিম কিয়? জোনমণিয়ে ৰাজক নিজতকৈও বেছি ভাল পায়। জোনমণিয়ে মোৰ মম আৰু তাই মমক এক্সপ্লেইন কৰোঁতে মই সকলোবোৰ কথা শুনিলোঁ। আৰু সেই জোনমণিক তুমি হাজাৰ ক'লেও জোনমণিয়ে বিশ্বাস নকৰে যে জোনমণিয়ে ৰাজকহে বিশ্বাস কৰিব। কিন্তু মই মোৰ ফালৰ পৰা সম্পূৰ্ণ চেষ্টা কৰিম এই বিয়াখন ভাঙিবলৈ। তুমি চেষ্টা কৰি চাব পাৰা, কিন্তু জোনমণিয়ে কেতিয়াও তোমাৰ কথা বিশ্বাস নকৰে। তোমাৰো মোৰ দৰে ওৱান চাইড লাভ, সেইবাবে ট্ৰেজেডি হৈছে। লাইফত ওৱান চাইড লাভ কেতিয়াও নকৰিবা। তেন্তে এটা কথা ভাবো নেকি, বেয়া হ'ব নেকি? কি কথা? আজি একেটা পেণ্ডেলতে তোমাৰ আৰু মোৰো বিয়া হওক। হোৱাট, কি কথা কৈছা এইবোৰ? মই ঠিকেই কৈছো, তুমিও জোনমণিক ওৱান চাইড লাভ কৰি এতিয়া ট্ৰেজেডি ফালি আছা, আৰু মোৰো সেই একেই, ৰাজক ওৱান চাইড লাভ কৰি ট্ৰেজেডি ফালি আছো। তোমাৰ আৰু মোৰ বিয়া হলে ঠিকেই মিলিব দিয়া জোৰাটো। অদকাৰী কথা নকবা, মই বিয়াৰ বাবে এতিয়া ৰাজি নহয়। মই জোনমণিক ভাল পাইছিলো ফাৰ্ষ্ট, আৰু সদায় জোনমণিয়ে মোৰ মনত থাকিব। অ' মাই গড, তুমি তোমাৰ ভাই বোৱাৰী ভাল পাই থাকিবা? এইটো এটা মহাপাপ জানা, তুমি মহাপাপ কৰিব ওলাইছা। জোনমণি এতিয়া তোমাৰ ভাইটিৰ ৱাইফ, তোমাৰ ভাইটিৰ নামৰ শিৰত সেন্দুৰ ৰাখিলে, সেইজনী ছোৱালীক তুমি ভাল পাই থাকিবা? তুমি এটা পাপ কৰিব ওলাইছা, মহাপাপ। তুমি নৰকতো স্থান নাপাবা।
কি কৈছা এইবোৰ তুমি? ঠিকেই কৈছো। কিন্তু ইমান জলদি মই জোনমণিক পাহৰো কেনেকৈ? সেইবাবে কৈছো মোৰ লগত বিয়া হোৱা। তুমি তোমাৰ মম আৰু পাপাক কোৱা যে আজি তোমাৰ আৰু মোৰ বিয়া হ'ব। শুনা, মোৰো ইচ্ছা আছিল মোৰ বিয়াখন বহুত ডাঙৰকৈ পতাৰ, কিন্তু কি কৰিবা, ইচ্ছা গ'লেইতো সকলো পোৱা নাযায়। ঠিক তেনেদৰে তোমাৰো ইচ্ছা আছিল তোমাৰ বিয়াখন ডাঙৰকৈ পতা, কি কৰিবা, তোমাৰো ইচ্ছা গ'লে তুমি সকলো নোপোৱা, যিদৰে জোনমণিক নাপালা। আৰু তোমাৰ নামত চিঠি ছপা হ'লেই যেতিয়া বহুতে তোমাৰ বিয়া বুলি জানে, আৰু বহুতে আউটত তোমাক ওলাই যোৱাৰ পিছত সুধিবই যে বিয়াত ৱাইফ আমাৰ লগত চিনাকি কৰি নিদিয়া নেকি, আৰু তোমাৰ ফ্ৰেণ্ডবোৰ যে ইনভাইট কৰিছিলা বিয়ালৈ, সিহঁতবোৰ আহিব নহয় তেতিয়া কি কৰিবা? সিহঁতৰ ফ্ৰণ্টত কাক তুমি তোমাৰ ৱাইফ বুলি চিনাকি দিবা? নে সিহঁতকো তুমি সত্যবোৰ কৈ দিবা আৰু নিজৰ গাত সেই দাগটো লগাই ল'বা যে তোমাক এজনী ছোৱালীয়ে অপচন্দ কৰি বিয়া ভাঙিলে? কিন্তু তোমাৰ বিষয়ে একো নজনাকৈ তোমাক মই কেনেকৈ বিয়া পাতো? মই কোনো বেয়া ঘৰৰ ছোৱালী নহয়। যদি তুমি তোমাৰ গাত লগা কলংকবোৰ ৰাখিব বিচাৰিছা তেতিয়া ৰাখা, কিন্তু মই ভাবিছিলো মোক বিয়া পাতিলে সেইবোৰৰ পৰা তুমি আঁতৰিব পাৰিবা। তুমি মোক চিনাকি দিব পাৰিবা তোমাৰ ফ্ৰেণ্ডৰ ওচৰত মোৰ সৈতে তোমাৰ বিয়া বুলি, আৰু ভাইটিহঁতৰ বিয়াতে তুমি ছাৰপ্ৰাইজ আছিল বুলি ক'ব পাৰিবা তোমাৰ ফ্ৰেণ্ডক। কিন্তু চিঠিটো জোনমণি আৰু বিকিৰ বিয়া বুলিহে হৈছিল, বিকি ৱেট জোনমণি। আৰে এইটো মিষ্টেক বুলি ক'বা, এনেওতো জোনমণি আজি ৰাজৰ সৈতে বিয়া হৈছে, চিঠিত মিষ্টেক হ'ল বুলি ক'বা, ৰাজৰ ঠাইত তোমাৰ নাম গ'ল আৰু তোমাৰ নামৰ ঠাইত ৰাজৰ নাম গ'ল বুলি মিছাতে কৈ দিলেই হ'ল। মোক ভাবিব দিয়া, বেছি টাইম নাই, ভাবি লোৱা। তুমি তোমাৰ মম আৰু পাপাক কেনেকৈ মান্তি কৰাবা এই বিয়াৰ বাবে? মই বাৰু মোৰ মম আৰু পাপাক মান্তি কৰাম, তুমি কেনেকৈ কৰাবা? মোৰ মম আৰু পাপাই মই যি কওঁ তাকেই মানি লয়, পিছত আমি ডাঙৰকৈ পাৰ্টি এটা দি দিলেই হ'ল। মোক টাইম লাগিব। অ'কে।